201 বছৰীয়া এখন কালী পূজা প্ৰাচীন কালৰে পৰা নলবাৰীৰ টিহু মথুৰাপুৰত মানৱ কল্যাণ আৰু শান্তিৰ বাবে পৰম্পৰাগতভাৱে অনুষ্ঠিত হৈ আহিছে দক্ষিণা কালী পূজা আৰু মহাবিষ্ণু যজ্ঞ। প্ৰতি বছৰে হৈ অহা এই পূজাত অঞ্চলটোৰ ৰাইজৰ লগতে বহু দূৰ দূৰণিৰ ভক্তৰ আগমন দেখিবলৈ পোৱা যায়। অতি পুৰণি এই পূজাভাগৰ আছে লোকপ্ৰবাদ। এই পূজাভাগত শুদ্ধ মনে সেৱা আগবঢ়ালে ভক্তৰ মনোকামনা পূৰণ হয় বুলি বিশ্বাস কৰা হয়। এইবাৰো তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে 201 সংখ্যক শ্ৰী শ্ৰী দক্ষিণা কালী পূজা আৰু অষ্টদশ সংখ্যক মহাবিষ্ণু যজ্ঞ। পুৱা মহাবিষ্ণু যজ্ঞ উদযাপন সমিতিৰ সভাপতি শেখৰ শৰ্মাই দক্ষিণা কালী পূজাৰ ধ্বজা উত্তোলনেৰে কাৰ্যসূচীৰ পাতনি মেলে। পুৱাৰে পৰা মথুৰাপুৰ গাঁও উন্নয়ন সমিতিৰ পতাকা উত্তোলন, স্মৃতি তৰ্পণ, বন্তি প্ৰজ্বলন, মাল্যাৰ্পণ, বৃক্ষৰোপণ আদি কাৰ্যসূচী ৰূপায়ণ কৰা হয়। আবেলি উলিওৱা হয় এক বৰ্ণিল শোভাযাত্ৰা। শোভাযাত্ৰাত দক্ষিণা কালী গোসানী আৰু মনসা দেৱীৰ প্ৰতিমা ভ্ৰমণ কৰা হয়। শোভাযাত্ৰাত পুৰুষ মহিলা, ডেকা বুঢ়া, যুৱক যুৱতী আদি সকলোৱে অংশগ্ৰহণ কৰে। আমাৰ তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ কৰিছোঁ, প্ৰয়াস কৰিছোঁ কৰিবৰ কাৰণে। আজি প্ৰথম দিন শ্ৰী শ্ৰী দক্ষিণা কালী পূজা, এতিয়া সাংস্কৃতিক শোভাযাত্ৰা চলি আছে। দ্বিতীয় দিনাৰ প্ৰগ্ৰেম হ'ল আমাৰ সাংস্কৃতিক সন্ধিয়া হ'ব, তাতে মানে কালি গুৱাহাটীৰ গায়ক আছে আৰু এটা কলিকতাৰ গায়ক আছে। আৰু তৃতীয় দিনা হ'ব শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ। মহাবিষ্ণু যজ্ঞ এই যজ্ঞ এই তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ কৰিছোঁ আৰু, প্ৰয়াস কৰিছোঁ আৰু কৰাৰ কাৰণে। এতিয়া হ'ল কি, আমাক মায়ে আশীৰ্বাদ দিব লাগে গাঁওখনত, যাতে মানে অপায় অমংগল যাতে দূৰ হয় ইয়াৰ পৰা, তাৰে কামনা কৰিছোঁ। এইখিনিয়ে মোৰ ক'বলগীয়া। দক্ষিণা কালী পূজাৰ আজি আমি শোভাযাত্ৰা অনুষ্ঠিত কৰিছোঁ। উক্ত শোভাযাত্ৰাৰ পিছতে শ্ৰী দক্ষিণা কালী পূজা আৰম্ভ হ'ব আৰু অহাকালি আদিবাস হ'ব মহাবিষ্ণু যজ্ঞ, আৰু তাৰ পিছদিনাখন মহাবিষ্ণু যজ্ঞ অনুষ্ঠিত হ'ব। গতিকে ৰাইজৰ সহায় সহযোগিতা আমি কমিটিৰ তৰফৰ পৰা সদ্যৰে মাগনা কৰিছোঁ।